আজিৰ এই ব্যস্ত অশান্ত পৃথিৱীখনত মনটো শান্ত কৰি ৰখাটো বহুত টান হৈ পৰিছে। চাৰিওফালে কেৱল চিন্তা, দুখ আৰু বেয়া কথা। আমি কিমান আৰু চাই থাকিম? এনেকুৱা লাগে যেন জীৱনটো নিজৰ হাতত নাই। আনৰ কথা, আনৰ ব্যৱহাৰ, বাহিৰৰ ঘটনা এইবোৰ আমাৰ মনটো বহুত ভাগৰুৱা কৰি পেলাই, বহুত দুখ দিয়ে। কিন্তু এটা কথা মনত ৰাখিবা, নিজৰ মনৰ শান্তি ৰক্ষা কৰাৰ বহুখিনি ক্ষমতা আমাৰ নিজৰ হাতত আছে। হেল্ল' মাই লাভছ, ৱেলকাম টু হুইস্পাৰ্ছ অফ আছাম। আজি মই তোমালোকক 10টা সহজ কথা ক'ম। এইবোৰ মানি চলিলে মনটো অলপ শান্ত, সুখী আৰু ভাল অনুভৱ কৰিবা। আহা আৰম্ভ কৰোঁ। প্ৰথম ষ্টেপটো হৈছে নিজৰ সীমা ঠিক কৰা। প্ৰথম কথা হ'ল যে তোমাৰ নিজৰ সীমা কি সেইটো জানিব লাগে। তুমি কি কৰিব পাৰা আৰু কি কৰিব নোৱাৰা সেইটো নিজে জানিব লাগে। কোনো মানুহে তোমাক এনে কিবা কৰিবলৈ ক'লে যিটো তুমি কৰিব নিবিচাৰা, তেতিয়া কেৱল আন মানুহে বেয়া পাব বুলি সেইটো কৰি দিবা, সেইটো কথা নহয়। নিজকে সুধিবা যে মই এইটো পাৰোঁ নে নোৱাৰোঁ, মোৰ কৰিব মন আছে নে নাই। আৰু যদি নাই, তেন্তে মৰমেৰে তেওঁক ক'ব পাৰা, নাই এইটো মই কৰিব নোৱাৰিম, বা এতিয়া মোৰ সময় নাই, বা মোৰ এইটো কৰিবলৈ একেবাৰে মন নাই, মই এইটো এতিয়া কৰিব নোৱাৰোঁ। এই কথাবোৰ ক'বলৈ ভয় নকৰিবা। তুমি যদি নিজৰ সীমা নাজানা, তেন্তে আন মানুহে বাৰে বাৰে তোমাক নিজৰ মতে চলাবলৈ আহিব। গতিকে নিজৰ মনটোৱে কি বিচাৰে আৰু কি নিবিচাৰে সেইটো নিজে বুজি লোৱা। পৰিয়ালৰ বন্ধুৱেই হওক বা নিজৰে বন্ধু হওক বা বহুত পুৰণা চিনাকিয়েই হওক, নিজৰ বাউণ্ডেৰীখিনি জানিব লাগে। তুমি যোনটো কৰিব মন নাই সেইটো কাৰো প্ৰেছাৰত আহি কৰিব দৰকাৰ নাই। পলাইটলি ক'বা যে মোৰ এইটো কৰিবলৈ মন নাই। দ্বিতীয় কথা, বেয়া প্ৰভাৱৰ পৰা যিমান পাৰা আঁতৰি থাকা। এবাৰ নিজৰ জীৱনটোলৈ ভালদৰে চোৱা। তোমাৰ চাৰিওফালে কোনবোৰ মানুহ আছে? কোনবোৰ ঠাইত থাকিলে তোমাৰ মন বেয়া লাগে? কি কথা শুনিলে তোমাৰ খং উঠে? কি মানুহৰ লগত কথা পাতিলে তোমাৰ মনটো ভাগৰি যায়? কি বস্তু চালে তোমাৰ চিন্তাবোৰ বাঢ়ে? এইবোৰ অলপ ভাবি চোৱা। কিছুমান মানুহে সদায় বেয়া কথা কয়, আনৰ নিন্দা কৰে, সদায় অভিযোগ কৰে, কিবা নহ'লে কিবা এটা কমপ্লেইন থাকেই। তেওঁলোকৰ লগত বেছি সময় থাকিলে আমাৰ নিজৰো মনটো হেভি হৈ যায়, কিবা এটা নেগেটিভ লাগে। যদি কোনো মানুহৰ লগত থাকিলে তোমাৰ মনটো সদায় অশান্ত হৈ থাকে, তেন্তে অলপ তেওঁৰ পৰা দূৰত থাকিবা। সকলো মানুহক জীৱনৰ পৰা একেবাৰে আঁতৰাই পেলাব লাগিব বুলি মই কোৱা নাই, কিন্তু তেওঁলোকৰ লগত সময় কটোৱাটো অলপ কমাবা। কেতিয়াবা ঘৰখনৰ পৰিৱেশো বেয়া হৈ যাব পাৰে। যদি তুমি এনে ঘৰত থাকা য'ত সদায় কাজিয়া, খং বা বেয়া কথা কয় আৰু তুমি সেই ঘৰ এৰি যাব নোৱাৰা, তেন্তে যিমান পাৰা নিজৰ বাবে অলপ সময় বাহিৰত কটোৱা। বন্ধুৰ লগত সময় কটোৱা, খেলিবলৈ যোৱা, কিবা এটা কাম শিকা, গছ-গছনিৰ মাজত সময় কটোৱা, কিবা পঢ়া। যি কাম কৰিলে তোমাৰ মনটো ভাল লাগে সেইটো কৰা। নিজকে সদায় ক'ব নালাগে মই একো কৰিব নোৱাৰোঁ। বৰং ভাবা, মোৰ হাতত যিখিনি আছে সেইখিনিৰে মই কি কৰিব পাৰোঁ। সৰু সৰু পৰিৱৰ্তনেও জীৱনটো অলপ ভাল কৰিব পাৰে। তৃতীয় কথাটো হৈছে আন মানুহে কোৱা সকলো কথা নিজৰ ওপৰত নল'বা। এইটো এটা বহুত ডাঙৰ কথা। কোনোবাই তোমাক বেয়া কথা ক'লে লগে লগে ভাবিব নালাগে মই নিশ্চয় বেয়া মানুহ। কোনোবাই তোমাক অপমান কৰিলে ভাবিব নালাগে যে এইটো সঁচা, কাৰণ মানুহে যি টি কথা কয়। তেওঁ তোমাক ভালকৈ নাজানে। কিছুমান মানুহে খঙতো যি টি কথা কৈ দিয়ে। কিন্তু যোনে যি নকওক তেওঁৰ কথাই শুনিব লাগিব, তেওঁৰ কথাই সত্য সেইটো নহয়। তুমি জানা তুমি কেনেকুৱা, তুমি নিজে কি তুমি নিজে ভালকৈ জানা। কোনোবাই ক'ৰবাৰ পৰা তুমি শুনিলা যে অমুকে তোমাৰ কথা বেয়াকৈ কৈছে, ভুচুকে তোমাৰ কথা বেয়াকৈ কৈছে, আৰু তুমি সেইটোকেই লৈ পেলাই মানি চলিলা, সেইটো নহয়। চব মানুহৰে দৃষ্টিভংগী বেলেগ, চব মানুহে কমপ্লেইন কৰিও ভাল পায়, কিছুমানে অলপ বেয়াকৈ কৈ ভাল পায়। বাট তাৰ মানে এইটো নহয় যে তেওঁ যি কৈছে সেইটোৱে সত্য, এইটো নহয়। তুমি খালি ভাবিব লাগে যে এইটো সঁচাকৈয়ে মই হয়নে, মোৰ বিষয়ে এইটো হয় জানো। তুমি নিজে ভাবি চোৱা। সকলো কথা হৃদয়ত লৈ নল'বা। কেতিয়াবা আন মানুহৰ নিজৰ সমস্যাও থাকে, তেওঁলোকৰ নিজৰ খং মই ক'লোৱে অলৰেডি, দুখ অশান্তি এইবোৰ থাকে। সেয়ে আনৰ কথা ইমান হাৰ্টত নল'বা। 4 নম্বৰ কথা, নিজৰ লগত ভালকৈ কথা পতা শিকা। মই কিয় এইটো কথা বাৰে বাৰে ভিডিঅ'ত কওঁ জানানে? কাৰণ এইটো চবতকৈ ইম্পৰ্টেণ্ট বস্তু। মই নিজৰ লগতো ফিল কৰি পাইছোঁ, মোৰ নিজৰ জীৱনৰ কাহিনী কওঁ মই তোমাক। মই যোৱা বছৰলৈকে মই ভাবিছিলোঁ মই একো
কৰিব নোৱাৰোঁ, মোৰ ওচৰত কিয় ভাল বস্তু নাহে, ভাল অপৰচুনিটি নাহে। কিন্তু যেতিয়া মই ভাবিলোঁ যে মই আৰু এনেকৈ নিজৰ লগত কথা নাপাতোঁ আৰু মই নিজকে ভালকৈ দেখা হ'লোঁ, আইনাত চোৱা হ'লোঁ যে মই ধুনীয়া, মই ভাল, মই কাৰো কথা বেয়াকৈ নকওঁ, মই কাৰো বেয়া নাভাবোঁ, মোৰ লগত সদায় চব ভাল হ'ব কাৰণ মই চবকে ভাল পাওঁ, মই মৰম দিওঁ, এনেকৈ যেতিয়া মই নিজকে কোৱা হ'লোঁ, তেতিয়া লগালগ মোৰ জীৱনটো বহুতখিনি সলনি হ'ল। আজি মই যোনখিনি জেগাত আছোঁ সেইখিনি মই সেই পৰিৱৰ্তনৰ কাৰণেই হৈছোঁ বুলি ক'ব পাৰোঁ। কাৰণ কি এইখিনি মই নহ'লোহেঁতেন যদি মই নিজকে বেয়াকৈ ক'লোহেঁতেন, মই ভাল অপৰচুনিটিজ আনিব নোৱাৰিলোঁহেঁতেন যদি মই নিজকে বেয়াকৈ ক'লোহেঁতেন। মই এইখিনি ডিজাৰ্ভ কৰোঁ, এনেকৈ ক'বা, নিজকে ক'বা যে মই ভাল বস্তু ডিজাৰ্ভ কৰোঁ, সেইকাৰণে মোৰ ওচৰত ভাল বস্তু আহে। এনেকৈ নিজকে নিজৰ লগত যদি এনেকৈ কথা পাতা, ভাল ভাল বস্তুবোৰ তোমাৰ ওচৰলৈ জল্দি আহিব। তুমি খালি চাই থাকা, আজিৰ পৰাই ষ্টাৰ্ট কৰা আৰু নেক্সট 3 মাহত তোমাৰ জীৱনটোত কিমান চেঞ্জ হয় নিজে গম পাবা। 5 নম্বৰ কথাটো হৈছে নিজৰ যত্ন লোৱা। কিমান ইম্পৰ্টেণ্ট এইটো কথা মই তোমাক কেনেকৈ বুজাম। নিজৰ যত্ন লোৱা মানে এইটো নহয় যে খালি খাদ্যতেই যত্ন লৈছোঁ বা ৱৰ্কআউট কৰিছোঁ, এইটোৱেই নহয়। হয় বাৰু, ঠিকে আছে, ৱৰ্কআউট কৰিব লাগে, নিজৰ যত্ন ল'ব লাগে, কিন্তু মেণ্টেলিও নিজৰ যত্ন ল'ব লাগে। এনেকুৱা বস্তু নাচাবা যিয়ে তোমাৰ গোটেই দৃষ্টিভংগী একদম নেগেটিভ কৰি পেলায়। নিজৰ মনটো শান্ত কৰি ৰাখিবলৈ নিজৰ শৰীৰ আৰু মনৰ যত্ন ল'ব লাগে। যদি তুমি সদায় কাম কৰি থাকা, ভালদৰে নোখোৱা, সময়ত নোখোৱা আৰু নিজকে জিৰণি নিদিয়া, তেন্তে সৰু কথাটো খং উঠি যাব পাৰে। সেয়ে প্ৰতিদিনে নিজৰ বাবে অলপ সময় ৰাখা। পুৱা অলপ সময় শান্ত হৈ বহিব পাৰা, লাহে লাহে দীঘলকৈ উশাহ ল'বা আৰু অলপ খোজকাঢ়িবা, শৰীৰটো অলপ লৰচৰ কৰা, মুভমেণ্ট কৰা, কিতাপ পঢ়া, গান শুনা, নাচা, পেইণ্টিং কৰা। যিটো কাম কৰিলে তোমাৰ মনটো সঁচাকৈ ভাল লাগে সেইটো নিয়মিতভাৱে কৰা। নিজৰ যত্ন লোৱাটো বহুত ইম্পৰ্টেণ্ট, সেইটো বিলাসিতা নহয়, সেইটো ইম্পৰ্টেণ্ট, সেইটো প্ৰয়োজনীয়। 9 নম্বৰ কথা, মোবাইল আৰু বেয়া খবৰবোৰ কমকৈ চোৱা। আজিকালি আমি মোবাইল বহুত সময় চাওঁ, হয়নে? আৰু মোবাইলতো যি টি বস্তু, তুমি ইনষ্টাগ্ৰাম খুলিলে এটা ৰীল চালা, কোনোবাই নাচি আছে, নেক্সটটো হৈছে তোমাৰ কাজিয়া, নেক্সটটো হৈছে পুলিচে কাৰোবাক এৰেষ্ট কৰিলে, নেক্সটটো হৈছে কাৰোবাক ক'ৰবাত ৱাৰ হৈ আছে। এতিয়া ইমানখিনি নিউজ, এটাৰ পিছত এটা তোমাৰ নতুন নতুন ধৰণৰ নিউজ, এইবোৰ চাই চাই মানে মোৰটো কি হৈ যায়, মানে বিষাই যায়, মোৰ নিজৰে অৱস্থা বেয়া হৈ যায়। কোনোবাৰ জীৱন দেখি নিজৰ জীৱনৰ লগত তুলনা কৰিবলৈ মন যায়, কোনোবাৰ বেয়া কথা দেখি খং উঠে। মোবাইলটো অলপ কমকৈ ব্যৱহাৰ কৰা, কাৰণ নিজৰ বাবে সময়টো গুচি যায়। যেনে এতিয়া 30 মিনিট মোবাইল চাম, তাৰপিছত মই থৈ দিম, এনেকুৱা নিয়ম ছেট কৰা। শোৱাৰ আগত বহু সময় মোবাইল একদম নাচাবা, পুৱা চকু মেলিয়েইতো নাই, একদমেই নহয়। 7 নম্বৰ কথা হৈছে নিজৰ চাৰিওফালটো ভালকৈ ৰাখা। আমি যি ঠাইত থাকোঁ সেই ঠাইখন আমাৰ মনৰ ওপৰত বহুত প্ৰভাৱ পেলায়। ঘৰখন সদায় লেতেৰা আৰু বস্তুবোৰ ইফালে সিফালে পৰি থাকিলে মনটো অশান্ত লাগিব পাৰে। সেয়ে যিমান পাৰা নিজৰ ঠাইখন পৰিষ্কাৰ আৰু সজাই ৰাখিবা। বেছি বস্তু গোটাই নথবা, যি বস্তু নালাগে সেইবোৰ আঁতৰাই দিয়া, পেলাই দিয়া বা কাৰোবাক দান দি দিয়া। যদি তুমি কিতাপ পঢ়িব বিচৰা, কিতাপখন হাতৰ ওচৰত থোৱা। যদি ধৰা ৰাতিপুৱা উঠি তোমাৰ গান শুনিব মন যায়, কি গান শুনিবা অলপ ৰেডিও কৰি ৰাখিব পাৰা। যি কাম কৰিব বিচাৰা সেইটো কৰিবলৈ যাতে বেছি কষ্ট কৰিব নালাগে, সেইটো ৰেডি কৰি ৰাখিবা। আৰু যি বস্তু তোমাক লাগোতেই লাগে, হাতত পালে ভাল, মানে সেইখিনি আগত ৰাখিবা, পৰিপাটিকৈ ৰাখিবা, ঘৰটো চাফা কৰি ডাষ্টিং কৰি ৰাখিবা, সদায় ৰেডি হৈ থকা যেন লাগে, নিজকে ভালকৈ ৰাখিবা, ঝাৰু দি ডাষ্টিং কৰি ধুনীয়াকৈ চাফা কৰি ৰাখিলে, ফুল অলপ থবা, তেতিয়া মানে কি হয়, মনটো ভাল লাগি থাকে, তেতিয়া বহুতখিনি কাম কৰিব পাৰি। এতিয়া 8 নম্বৰ কথাটো হৈছে মন বেয়া হ'লে সেই দুখটো ভিতৰত জমা কৰি নথবা। জীৱনত সদায় শান্তিৰ সময় নাথাকে, সেইটো সম্ভৱেই নহয়। কেতিয়াবা খং উঠিব, কেতিয়াবা দুখ লাগিব, কেতিয়াবা কান্দিব মন যাব, এইবোৰ স্বাভাৱিক। কিন্তু সেই খং বা দুখ বা আন মানুহৰ ওপৰত এইবোৰ উলিয়াই দিয়াটো ভাল নহয়। যদি মনটো বহুত বেয়া লাগি থাকে, এখন বহি ল'বা, বহীত গোটেইখিনি লিখি পেলাবা। অলপ দৌৰিব যাব পাৰা, খোজকাঢ়ি দিব পাৰা, গান শুনিব পাৰা, গান গাব পাৰা, নাচি দিব পাৰা, কান্দিব মন গ'লে কান্দা। কোনো বিশ্বাসী মানুহৰ লগত মনৰ কথাখিনি পাতা। এনে এটা ঠাই বিচাৰা যোনে তোমাক শান্তি দিয়ে, অলপ মনটো শান্ত কৰে। প্ৰতিজন মানুহৰ বাবে উপায় বেলেগ, কিন্তু এটা কথা মনত ৰাখিবা, মনটোত দুখ জমা কৰি নথবা,
ভাল উপায়েৰে সেইটো বাহিৰলৈ উলিয়াই দিবা। 9 নম্বৰ কথা, প্ৰতিদিনে কৃতজ্ঞ হোৱা। কৃতজ্ঞতা মানে আমি যিখিনি পাইছোঁ তাৰ বাবে মনৰ পৰা ধন্যবাদ দিয়া। প্ৰতিদিনে অন্ততঃ 3টা কথা ভাবা যাৰ বাবে তুমি বহুত কৃতজ্ঞ। হ'ব পাৰে আজি মই সুখী হৈ উঠিছোঁ ৰাতিপুৱা, বা মোৰ পৰিয়াল মোৰ লগত আছে, বা আজি মই ভালকৈ ভাত খাব পাৰিলোঁ, আজি মোৰ মনটো ভাল লাগি আছে, বা আজি বতৰটো বহুত ভাল। সৰু কথা বুলি ভাবি একোকে আওকাণ নকৰিবা। জীৱনৰ সৰু সৰু ভাল কথাবোৰ লক্ষ্য কৰিবলৈ শিকা। তেতিয়া আমি কৃতজ্ঞ হ'বলৈ শিকোঁ। তেতিয়া আমি নথকা বস্তুবোৰৰ ওপৰত কম আৰু থকা বস্তুৰ ওপৰত বেছি মন দিবলৈ আৰম্ভ কৰোঁ, আৰু তেতিয়া মনটো অলপ বেছি সুখী হয়। 10 নম্বৰ কথাটো হৈছে নিজকে পাহৰি নাযাবা। এইটো আটাইতকৈ গুৰুত্বপূৰ্ণ কথা। তুমি যদি সদায় আন মানুহৰ কথাহে ভাবি থাকা, আনক সুখী কৰিবলৈ গৈ নিজৰ মনটো দুখী কৰি পেলোৱা, তেন্তে এদিন তুমি নিজেই বহুত ভাগৰি পৰিবা। সেয়ে কেতিয়াবা নিজকে বাছি লোৱা। আনক সহায় কৰা বহুত ভাল কথা, আনৰ যত্ন লোৱাটো বহুত ভাল কথা, কিন্তু নিজৰ যত্ন লোৱাটো সিমানেই প্ৰয়োজনীয়। তোমাক কি লাগে সেইটো ভাবা। তুমি কি বিচৰা সেইটো ভাবা। কোনটো কাম কৰিলে তোমাৰ মনটো ভালে থাকে সেইটো বুজা। কেৱল মানুহে কি ক'ব, কি ভাবিব, কি বিচাৰে সেইটোতে জীৱনটো শেষ কৰি নেপেলাবা। নিজৰ ভাল পচন্দ কি সেইবিলাক বাছি লোৱা। নিজৰ শান্তিৰ বাবে প্ৰয়োজন হ'লে ন' বুলিও ক'ব পাৰা। যদি তোমাৰ কিবা কৰিব মন নাই বা কোনোবাই প্ৰেছাৰ ফিল কৰিছা, কোনোবাই প্ৰেছাৰ দি আছে, তেতিয়া তুমি ন' ক'ব পাৰা। সেইটো শিকিব লাগিব কিন্তু কাকো ইমপ্ৰেছ কৰিবলৈ কৈ থাকিব বন্ধ কৰা। কোনো দৰকাৰ নাই। তোমাৰ যদি কৰিব মন নাই তুমি না ক'ব পাৰা। নিজক দুখী কৰি লোকক সুখী কৰি কোনো লাভ নাই। তুমি নিজে যদি ভিতৰৰ পৰা ভাগৰি পৰিছা, তেন্তে আনকো ভালদৰে সহায় কৰিব নোৱাৰিবা। সেয়ে নিজকে ভাল পোৱা, নিজৰ যত্ন লোৱা, নিজৰ মনৰ কথা শুনা। শেষত মোক এটা কথা কোৱা, 1ৰ পৰা 10লৈ এতিয়া তোমাৰ জীৱনটো কিমান শান্তিপূৰ্ণ? 1 হ'লে চবতকৈ কম শান্তিপূৰ্ণ, 10 হ'লে চবতকৈ বেছি। তুমি এটা নম্বৰ দিয়া, তোমাৰ জীৱনটো বৰ্তমান কিমান শান্তিপূৰ্ণ? কমেণ্টত জনাবা তোমাৰ নম্বৰটো কি, আৰু এই 10টা কথাৰ ভিতৰত কোনটো তোমাৰ আটাইতকৈ ভাল লাগিল সেইটো ক'বা। আৰু মনত ৰাখিবা, একেলগে সকলোবোৰ সলনি নহয়। মাত্ৰ এটা কথা বাছি লোৱা, যিটো কথাই মনত ভাল লাগে সেইটো দি ষ্টাৰ্ট কৰা। সৰু সৰু পৰিৱৰ্তনে এদিন ডাঙৰ পৰিৱৰ্তন আনে। নিজৰ মনটোক শান্তি দিয়া, নিজৰ যত্ন লোৱা। আকৌ লগ পাম, ভালে থাকিবা, বাই।